Neel Pawan Baruah deha bohan itimadhye ami kali bioli 3 baji 15 minutot ei du khobor biopi porar loge loge jonai goisilu ami prottek jon tar ghonishtho byaktir hoite ami kotha patisilu aru aji rajyik morjodare jehetu shekritto sompanno kora hobo chitrakhilpe Neel Pawan Baruah nosorte bioli 2 bajat Navagrahaat smohanot loi jua hobo tor bahogrihot belthala sthito ji bahogriho ase horom nagorot he bahogrihot sradhanjali অনুষ্ঠান বা শ্রদ্ধাঞ্জলি শেষ শ্রদ্ধাঞ্জলি দিয়ার যে ব্যবস্থা করা হয়েছে সেয়া কালি বিয়লি ভাগৰ পৰা চলি আছে বিভিন্নজন গৈছে শ্রদ্ধাঞ্জলি দিবৰ বাবে তাৰ পিছত আমি ইতিমধ্যে কৈছো যে বাহগৃহৰ পৰা তেওঁ নছদে গুৱাহাটীৰ আৰ্টিষ্ট গিল্ডলৈ লৈ যোৱা হ'ব যেটো আৰ্টিষ্ট গিল্ডৰ হৈতে উত্তপ্ৰতভাৱে জড়িত আৰু তেওঁৰ পদচিহ্ন সংগ্ৰহ কৰা হৈছে তেওঁৰ পদচিহ্ন সংগ্ৰহ কৰা হৈছে আমি এই মুহূৰ্তত লাইভ ইউজাৰ্ছ কিছু দেখুৱাই গৈছো যেটো আমাৰ সাংবাদিক তাত আছে তেওঁৰ পদচিহ্ন সংগ্ৰহ কৰা হৈছে Neel Pawan Baruah bahogrihor pra ami dekhuaisu pune pune e apodosino ater podosino hongrah korar ji visuals he dekhuaisu ami ter podosino hongrah kora hoise ar iar pisote jeto kisu homor pisote artist guild le loi jua hobo ei gute kotha kini amak mosumi janabo paribo mosumi ase jehetu amar hoite mosumi apunar hoite hongjukto hoise হয় পাপৰি দেখা পাইছে যে এই মুহূৰ্তত তেখেতৰ পদচিহ্ন লোৱা হৈছে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু শিল্পী গৰাকীৰ এই শেষ বিদায়ৰ সময়ত তেখেতৰ পদচিহ্ন ৰাখিবলৈ চেষ্টা কৰা হৈছে সাধাৰণতে বিশিষ্ট ব্যক্তিসকলৰ এই ধৰণে দেখা পোৱা যায় যে তেওঁলোকৰ শেষ বিদায়ৰ সময়ত যি তেওঁলোকৰ এটা চিন ৰাখিবৰ বাবে এই ধৰণে ব্যৱস্থা এটা গ্ৰহণ কৰা হয় আৰু ইয়াতো তেখেতৰ যিসকল শিষ্য আছে বা যি ন্যাসৰ ফালৰ পৰা এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে তেওঁৰ যি পদচিহ্ন সেয়া চিৰযুগমীয়া কৰি ৰাখিবলৈ বা পৰৱৰ্তী সময়ত সেই চিন ৰাখিবলৈ এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে তেখেতৰ পদচিহ্ন ৰাখিবলৈ এইটো ক্লেট ৰখা হৈছে এতিয়া তাৰপিছত আমি এইটো সংৰক্ষণ কৰিম এতিয়া কি বুলি কওঁ আৰু এতিয়া পদচিহ্ন বুলিয়ে কয় এতিয়া ৰাখি পিছত ইয়াৰ ফাইনেল কাম এটা কৰা হ'ব কাষ্টিং কৰা হ'ব এইদৰে দেখা পাইছে তেওঁৰ পদচিহ্ন ৰখা হৈছে আৰু পৰৱৰ্তী সময়ত সেয়া সংৰক্ষণৰ ব্যৱস্থা কৰা হ'ব প্লাষ্টাৰ কৰা হ'ব সেয়া তেওঁলোকে কৈছে আৰু বিভিন্নজন লোক যিহেতু ইতিমধ্যে আহি পাইছে ৰাজীৱপুৰ আছে আমাৰ মানে কি ক'ম আৰু এজনৰ পিছত এজনক মহান ব্যক্তিক লগ মানে স্মৃতি মনত পৰি যায় মই বেলতলাত থাকোঁ বজাৰ লগ পাওঁ তেওঁলোকৰ মোৰ ইমান ঘনিষ্ঠতা নাছিল যদিও তেওঁ শিল্পী মই শিল্পী বেলেগ বেলেগ ফিল্ডৰ তহঁতে হঠাৎ যেতিয়া মই বেলতলা বজাৰ লগ পাইছিলোঁ তেওঁ নিজে মাতিছে আৰু শুনাছোঁ তুমি ৰাজীৱপুৰ নোহোৱা নাই বহুত বছৰ আগতে মই যেতিয়া বেলতলত যেতিয়া আছোঁ এইটো হয়তো 2000 কিমান হ'ব খুব বেছি 4-5 মানৰ ঘটনা তেতিয়া কৈছে মাতি তেওঁ বজাৰ কৰি গৈছে মই গৈছিলোঁ তাৰপিছত কৈছে তুমি ৰাজীৱপুৰ নোহোৱা নাই মই চব হয় তেওঁতো মই চিনি পাওঁ বৰ দাদা সেৱা কৰি কৈছে তোমাৰ অভিনয় বৰ ভাল লাগে হে মই ওচৰতে থাকোঁ তুমি কথা মোৰ ইয়াতে থাকোঁ আহিবা কেতিয়াবা কেতিয়াবা পাওঁ তেখেতে মাত দিওঁ ইমান মৰমীয়াল মানুহ ইমান মৰম কৰে ধুনীয়াকৈ গতিকে কিন্তু কম তেখেত আকৌ শিল্পী নাছিল তেখেত এজন প্ৰেমিক আছিল তেওঁ দুৰান্ত প্ৰেমিক তেখেত গতিকে এতিয়া আমাৰ যেনেকুৱা আমাৰ ইয়াৰ মৰ্তত যেনেকুৱা দীপালী বাইদেউ আৰু নীলদা যিটো প্ৰেম সেইটো অমৰ হৈ গ'ল তেওঁলোকৰ যাতে সেই প্ৰেম যাতে স্বৰ্গতো যাতে তেওঁলোকৰ সেই মিলন হওক তেওঁলোকৰ প্ৰেমটো তাতো তেওঁলোকৰ চিৰজীৱন অমৰ হওক তাৰে কামনা কৰিলোঁ আৰু ইমান মৰমীয়াল মানুহ আজিলৈ মানে যোনে খালে হাঁহি ইমান ধুনীয়া হাঁহি হাঁহিটো দেখিলেই আৰু তেখেতখন তেওঁ নৰ্চতে মই দেখাওঁ তাতোকে হাঁহি থকা যেন লাগিছে মই নাজানো বেলেগে দেখিছে নাজানো কিন্তু মোৰ ফালৰ পৰা হাঁহি থকা যেন লাগে সেই মিচিকা মিঠা হাঁহি এটা গতিকে সেই হাঁহিটো সদায় মনত ৰাখে তেখেতৰ সেই মৰমীয়াল ভাৱবোৰ গতিকে আৰু তেখেতৰ যিবোৰ সৃষ্টিৰাজি যিখিনি সেইখিনি আমি গোটেই অসমীয়াৰ দায়িত্ব তেওঁৰ সৃষ্টিৰাজি আমি জীয়াই ৰখাৰ মই মাজে তেজপুৰ ইউনিভাৰ্চিটিত গৈছিলোঁ তেখেতৰ এটা মিউজিয়াম এটা আছে তাতে তাত ধুনীয়াকৈ তেখেতৰ যিবোৰ মানে পেইণ্টিংছবিলাক তাতকৈ ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে গতিকে মই ভাবোঁ তেনেকুৱা ধৰণৰ আমাৰ চৰকাৰী পদক্ষেপ আমাৰ বুলি নহয় সকলোৱে বিশেষকৈ চৰকাৰী পদক্ষেপ ল'ব লাগিব তো তেওঁলোকে যিমান অত্যন্ত কিছুমান তেওঁ পঢ়ি আছে কিছুমান বস্তু গতিকে সেইবিলাক সংৰক্ষণ কৰি আনি তেখেতৰ নামত এটা ধুনীয়াকৈ যদি আমি মিউজিয়াম বনাই থ'ব পাৰোঁ সেইটো যাতে নৱপ্ৰজন্মই যাতে তাৰ পৰা চাই কি উপকৃত হয় তাৰে কামনা কৰোঁ ধন্যবাদ
ধন্যবাদ জনাইছোঁ। আৰু এই কথা সকলোৱে উল্লেখ কৰিছে, অতিকৈ তেখেতৰ যিখিনি সৃষ্টিৰাজি আছে সেয়া সংৰক্ষণৰ কথা ইতিমধ্যে সকলোৱে কৈছে। গতিকে আমি তেখেতৰ এই যি বাসগৃহৰ পৰা দৃশ্য আমি দেখুৱাই আছোঁ, অৰুষ্ঠগান গুণমুগ্ধ অনুগামী, আৰু তেখেতৰ পৌৰৱ নগৰৰ যিসকল স্থানীয় বাসিন্দা আছে, ওচৰ চুবুৰীয়া আছে, সকলো লোক আজি আহিছে তেওঁ শেষ কৰাবলৈ দেখা কৰিবলৈ। আৰু পাপৰি এটা কথা ক'ব লাগিব, এই মুহূৰ্তত যিটো ঘৰত তেওঁক ৰখা হৈছে, এই গৃহটো সম্পূৰ্ণভাৱে নতুনকৈ বনোৱা হৈছে, নতুনকৈ বনোৱা হৈছে। আৰু তেওঁ যেতিয়া 22 ছেপ্টেম্বৰত তেখেত চিকিৎসালয়ত ভৰ্তি হৈ আছিল, সেই সময়ত চিকিৎসালয়ৰ পৰা অহাৰ পাছত তেখেত এই নতুন গৃহত প্ৰৱেশ কৰিব বুলি সকলোৱে আশা কৰিছিলে। কিন্তু 22 ছেপ্টেম্বৰৰ পৰা তেওঁ যেতিয়া এই চিকিৎসালয়ত ভৰ্তি হৈ আছিল, তেওঁ আৰু সুস্থ হৈ ঘূৰি নাহিলে। গতিকে এই যিটো নতুন ঘৰ বনোৱা হৈছিলে, সেই ঘৰটোত থকাৰ যি সপোন, সেই সপোন আধৰুৱা হৈ ৰ'ল। কিন্তু সেই সপোন পূৰণ কৰিবলৈ তেওঁক কালি লৈ অনা হৈছে নিজৰ বাসগৃহলৈ। আৰু বাসগৃহৰ এই নতুন যিটো ঘৰ বনোৱা হৈছিলে, সেই ঘৰটোৰ ভিতৰত তেওঁক নিশা ৰখা হৈছে। আমি এইটো